নমস্কাৰ স্বাগতম জনালোঁ সকলোকে মোৰ পেজ ইউটিউব চেনেল এণ্ড ইনষ্টাগ্ৰাম আইডি কচ মাছ আনিছোঁ সৰিয়হ দি আজি ৰান্ধি আপোনালোকক দেখুৱাম কেৰাহী পাতি থৈছিলোঁ তেলখিনি দিলোঁ কেৰাহী গৰম হোৱাৰ পাছত আৰু এতিয়া কচ মাছটো অলপকৈ ভাজিম বেছি নহয় কাৰণ কচ মাছ মানে তেল বহুত থাকে তো বেছি ভাজিব নালাগে অলপ ভাজিলে হ'ল আৰু বহুতে কচ মাছ নভজাকেও বনায় এই মছলা দি মই সেনেকৈ বেয়া পাওঁ মই কিবা এটা কেঁচা সোৱাদ পাওঁ সেইবাবে ভজা হ'ল মই মাছখিনি ভাজিলোঁ তাৰ পাছতে অকণমান পাঁচফোৰণ দি বিলাহীখিনি ভাজি ল'ম ভাজি লোৱাৰ পাছত মই যিখিনি আলু থৈছোঁ আলু আপোনালোকৰ ইচ্ছা অনুযায়ী দিব যদি দিব মন থাকে দিব নহ'লে নিদিলেও হয় স্কিপ কৰিব পাৰে আলু দিয়াৰ পাছত মই হালধি নিমখ দিলোঁ হালধি নিমখ দিয়াৰ পাছত মই মছলাখিনি এড কৰিলোঁ মছলাত আছিলে সৰিয়হ জিৰা ধনিয়া গোলমৰিচ শুকান জলকীয়া দুটামান আৰু কেইটামান নহৰু মছলা ফুটি অহাৰ পাছত মই পানী দিছোঁ পানী দিয়াৰ পাছত অলপ উতল আহিলে মাছখিনি দি দিম আৰু মাছখিনি দিয়াৰ পাছত চব্জি ৰেডিয়ে হ'ব আৰু যদি মোৰ ফেচবুক পেজত আছে পেজটো ফ'ল' আৰু লাইক কৰিব নাপাহৰিব ইনষ্টাগ্ৰামত আছে যদি ফ'ল' কৰিব এনেকুৱা নতুন ৰেচিপি চাবলৈ আৰু যদি ইউটিউব চেনেলত চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব